নমস্কাৰ, অসম আদিত্যৰ প্ৰাইম টাইমলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই আইমনু। প্ৰিয় দৰ্শক, আগবঢ়াইছোঁ প্ৰথমটো খবৰ। বিহপুৰীয়াৰ ধুনাগুৰিৰ 1 নং আউনীবাৰীত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত পুণ্য সিং মিছং আৰু প্ৰফুল্ল মিছং নামৰ লোকজনৰ ঘৰ আৰু ভঁৰাল সম্পূৰ্ণকৈ ভস্মীভূত হৈছে আৰু অগ্নিকাণ্ডৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই। বিহপুৰীয়াত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড। বিহপুৰীয়াৰ ধুনাগুৰিৰ 1 নং আউনীবাৰীত সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত 2 জন লোকৰ ঘৰ আৰু ভঁৰাল ভস্মীভূত হয়। অগ্নিকাণ্ডত পুণ্য সিং মিছং ভঁৰাল আৰু প্ৰফুল্ল মিছং নামৰ লোকজনৰ ঘৰ আৰু ভঁৰাল সম্পূৰ্ণকৈ ভস্মীভূত হয়। অগ্নিকাণ্ডৰ কাৰণ বৰ্তমানেও জানিব পৰা হোৱা নাই। অগ্নিকাণ্ডৰ ফলত বহু লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষতি হয়। সোৱণশিৰি নদীৰ পাৰ হ'বলৈ যোগাযোগৰ সুবিধা নথকাৰ বাবে অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী ঘটনাস্থলীত উপস্থিত হ'ব নোৱাৰাৰ পৰিপ্ৰেক্ষিতত সম্পূৰ্ণৰূপে ভস্মীভূত হয় বাসগৃহৰ লগতে 2টাকৈ ভঁৰাল। দুঘৰ মানুহৰ ক্ষতি হৈছে। এঘৰৰ আছিলে প্ৰফুল্ল মিছং আৰু আনঘৰ আছিলে পুণ্য সিং মিছং। এই দুঘৰৰ ক্ষতি হৈছে। প্ৰথমতে মানে পুণ্য সিং মিছঙৰ 2টা গৃহ, য'ত নেকি এটেষ্টকৈ বনোৱা আছিলে, আৰু তেখেতৰ এখন মানে ভঁৰাল ঘৰ ধ্বংস হৈ গৈছে আৰু এই জুইত নষ্ট হৈ গৈছে। বিশেষকৈ তাৰ চাইকেল এটা গৈছে, নেচেচেৰী ডকুমেণ্টছ গৈছে, ইউটেনচিল গৈছে আৰু ট্ৰেক্টৰৰ কেজুৱেল গৈছে, টিউবৱেল গৈছে, ৰাইচ গৈছে, অৰ্ণামেণ্টছ গৈছে আৰু পইচা 75,000 যোৱাৰ কথা মোক জনায়। মালিকে কোৱা মতে এঘৰৰ গৈছে 3 লাখ টকা আৰু আনঘৰৰ গৈছে 1 লাখ টকা। বিহপুৰীয়াৰ পৰা হৰেণ বৰা ৰিপৰ্ট, অসম আদিত্য। আগবঢ়াইছো দ্বিতীয়টো খবৰ। গ্ৰীফন ক্লাবৰ উদ্যোগত আৰু শিৱসাগৰ ক্ৰীড়া সন্থাৰ সহযোগত স্থানীয় দৰবাৰ খেলপথাৰত 10 মাৰ্চৰ পৰা 12 মাৰ্চলৈ 3দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ল গ্ৰীফন চেলেঞ্জ ট্ৰফী, প্ৰথম বাৰ্ষিক আমন্ত্ৰণমূলক প্ৰাইজ মানি মহিলা ক্ৰিকেট প্ৰতিযোগিতা। গ্ৰীফন ক্লাবৰ উদ্যোগত আৰু শিৱসাগৰ ক্ৰীড়া সন্থাৰ সহযোগত স্থানীয় দৰবাৰ খেলপথাৰত 10 মাৰ্চৰ পৰা 12 মাৰ্চলৈ 3দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ল গ্ৰীফন চেলেঞ্জ ট্ৰফীৰ প্ৰথম বাৰ্ষিক আমন্ত্ৰণমূলক প্ৰাইজ মানি মহিলা ক্ৰিকেট প্ৰতিযোগিতা। প্ৰথমবাৰৰ বাবে শিৱসাগৰত আয়োজিত প্ৰতিযোগিতাখনিত ঘৰুৱা দল শিৱসাগৰকে ধৰি ৰাজ্যৰ মুঠ 8টা আগশাৰীৰ মহিলা ক্ৰিকেট দলে অংশগ্ৰহণ কৰে। শিৱসাগৰত এটা শক্তিশালী মহিলা ক্ৰিকেট দল গঠন কৰাৰ মানসেৰে শিৱসাগৰ ছোৱালী কলেজৰ সহযোগত গ্ৰীফন ক্লাবে আৰম্ভ কৰা প্ৰশিক্ষণ কেন্দ্ৰত প্ৰশিক্ষণ গ্ৰহণ কৰি থকা খেলুৱৈসকলক জিলা পৰ্যায়তে আবদ্ধ নাৰাখি ৰাজ্যিক পৰ্যায়লৈ আগবঢ়াই লৈ যোৱাটো হৈছে প্ৰতিযোগিতাখনি অনুষ্ঠিত কৰাৰ মূল লক্ষ্য। 10 মাৰ্চৰ পুৱা প্ৰতিযোগিতাখনিৰ শুভ উদ্বোধন কৰে শিৱসাগৰ জিলাৰ আৰক্ষী অধীক্ষক শুভ্ৰজ্যোতি বৰাই। উদ্বোধনী খেলত নগাঁও দলে লখিমপুৰ দলক পৰাজিত কৰাৰ লগতে আবেলি অনুষ্ঠিত দ্বিতীয়খন খেলত যোৰহাটে নলবাৰীক পৰাস্ত কৰি 2ৰ ৰাউণ্ডত প্ৰৱেশ কৰে। এই খেলখন আয়োজন কৰাৰ উদ্দেশ্য একমাত্ৰ এটাই যে অসমত মহিলা ক্ৰিকেটৰ জনপ্ৰিয়তা বাঢ়ি আহিছে আৰু অসমে মহিলা ক্ৰিকেটৰ ক্ষেত্ৰত যথেষ্ট সফলতা অৰ্জন কৰিছে। জিন্তিমণি কলিতাই আজিৰ তাৰিখত আণ্ডাৰ 19 ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰিছে। গতিকে তেনেস্থলত আমাৰ শিৱসাগৰত এটি মহিলা ক্ৰিকেট আমি গঠন কৰা প্ৰয়াস যোৱা আগষ্ট মাহৰ পৰা কৰি আছিলোঁ আৰু সেই দলটোক আগবঢ়াই আনিবৰ বাবে যাতে তেওঁলোকে অসমৰ আগশাৰী দলসমূহৰ লগত খেলি পেলাই কিছু অভিজ্ঞতা লাভ কৰে, সেই উদ্দেশ্য লৈ আমি এই খেলখন আয়োজন কৰা চিন্তা কৰিলোঁ আৰু ইয়াৰ পিছতেই অসম ক্ৰিকেট সন্থাৰ দ্বাৰা আয়োজিত কনকলতা সোঁৱৰণী মহিলা ক্ৰিকেট ইণ্টাৰ ডিষ্ট্ৰিক্টখন হ'ব আৰু সেই খেলখনলৈ এই খেলখনক আমি ৱাৰ্ম আপ টুৰ্ণামেণ্ট হিচাপে এই খেলখন আগে আগে আয়োজন কৰি সকলো দলকে মানে ক্ৰিকেটৰ এটা পৰিৱেশ এটা দি যাতে সেই ইণ্টাৰ ডিষ্ট্ৰিক্ট খেলখনলৈ কিন্তু আমাৰ শিৱসাগৰ টীমটোৰ লগতে বাকী দলেও এটা অভিজ্ঞতা লৈ পেলাই আগবাঢ়ি যাব পাৰে, সেই উদ্দেশ্যে এই খেলখন বৰ কম সময়ৰ ভিতৰত আমি আয়োজন কৰিবলৈ ইচ্ছা কৰিছিলোঁ আৰু আমি আশা কৰিছোঁ আমি ভবাতকৈ যথেষ্ট সফল হৈছোঁ এই টুৰ্ণামেণ্টখন আয়োজন কৰি। আমি ভাবোঁ অনাগত দিনত শিৱসাগৰকে ধৰি অসমৰ বিভিন্ন প্ৰান্তত মহিলা ক্ৰিকেটটো যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিব। শিৱসাগৰৰ পৰা শ্বহীদ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য। আগবঢ়াইছে পৰৱৰ্তী খবৰ। ৰঙিয়াৰ কোঠাৰত আজি কণিধান উৎপাদন সন্দৰ্ভত সজাগতামূলক সভা এখন অনুষ্ঠিত কৰা হয়। ৰঙিয়া মহকুমা কৃষি বিভাগৰ কাৰ্যালয়ৰ উদ্যোগত অনুষ্ঠিত কৰা এই সভাত কণিধানৰ উপযোগিতা তথা উৎপাদন সন্দৰ্ভত কৃষকসকলক অৱগত কৰোৱা হয় আৰু ৰঙিয়া চক্ৰ কৃষি উন্নয়ন বিষয়া দেৱকুমাৰ শৰ্মা উপস্থিত থাকি কণিধানৰ উৎপাদনৰ গুৰুত্ব আৰু ইয়াৰ উপযোগিতা সন্দৰ্ভত ভাষণ প্ৰদান কৰে।
রঙিয়ার গুঠরাত শুক্রবার কণী ধান উৎপাদন সন্দর্ভ সজাগতামূলক এখন সভা অনুষ্ঠিত করা হয়। রঙিয়া মহকুমা কৃষি বিভাগের কার্যালয়ের উদ্যোগত অনুষ্ঠিত করা উক্ত সভাত কণী ধানের উপযোগিতা তথা উৎপাদন সন্দর্ভ কৃষক সকল অবগত করা হয়। রাজ্যিক কৃতি শিক্ষকর বটা প্রাপক যাদব চন্দ্র কলিতার সঞ্চালনত অনুষ্ঠিত সভাত রঙিয়া চক্র কৃষি উন্নয়ন বিষয়া দেবকুমার শর্মা উপস্থিত থাকি কণী ধানের উৎপাদনের গুরুত্ব ইয়ার উপযোগিতা সন্দর্ভ ভাষণ প্রসঙ্গ আলোকপাত করে। অঞ্চলটোর উদ্যমী যুবক পঙ্কজ বল্লভ শর্মায় আধার অনুষ্ঠানট ভাষণ প্রসঙ্গত কৃষি বিষয়াগিয়ে অতি সম্প্রতি আন্তঃরাষ্ট্রীয় বজারত কণী ধানের গুরুত্ব বৃদ্ধি পয় হেতুকে বিশ্ব কণী ধান বর্ষ হিসাবে ঘোষণা করেছে। যার পরিপ্রেক্ষিত কেন্দ্রীয় সরকারে কণী ধানের উৎপাদনের লক্ষ্যে বিভিন্ন পদক্ষেপ গ্রহণ করেছে। এনে এক প্রেক্ষাপটত রাজ্যের রঙিয়ার কৃষক সকলের মাজতো সজাগতা সৃষ্টির প্রয়াসে এনে এক পদক্ষেপ গ্রহণ করা বলে সতরি করে। সভাত AI মানব গোস্বামী কৃষি সম্প্রসারণ কর্মী হরেণ দাস আর কিষাণ মর্চার নবীন দাস আদিয়ে সমবেত কৃষক সকল উদ্দেশ্যে ভাষণ রাখে। আনহাতে ইয়ার পিছতে কৃষি বিষয়াগিয়ে পঙ্কজ বল্লভ শর্মার কৃষিভূমিত প্রদর্শনীমূলক কণী ধানের বীজ সিঁচা কার্যসূচীর আনুষ্ঠানিকভাবে শুভারম্ভ করে। তেওঁ সহায় করে কৃষি ক্ষেত্রের জড়িত স্থানীয় উদ্যমী যুবক পঙ্কজ বল্লভ শর্মায়। কৃষিভূমিত কণী ধানের বীজ সিঁচা কার্যসূচী সফল করাত সহায় করে অঞ্চলটির ভালে সংখ্যক কৃষকে। পরীক্ষামূলকভাবে কণী ধানের খেতি করবলে বা উৎফুল্লিত পঙ্কজ বল্লভ শর্মায় সকল নিবনকে কর্মমুখী হবলে আহ্বান জানায়। রঙিয়ার আইনাল হোসেনের রিপোর্ট, অসম আদিত্য। আগবাইছে অন্য এটি খবর। লখিমপুর জেলা টাউনের মাজমজিয়া ট্রেক্টরের দৌরাত্ম বাণিজ্য মহাবিদ্যালয়ের সম্মুখতে ট্রেক্টরের খুন্দাত নিহত এজন সাইকেল আরোহী। দুর্ঘটনা সংঘটিত করিয়ে ট্রেক্টরের চালকে পলায়ন করে। লখিমপুর জেলা টাউনের মাজমজিয়া ট্রেক্টরের দৌরাত্ম বাণিজ্য মহাবিদ্যালয়ের সম্মুখতে ট্রেক্টরের খুন্দাত নিহত এজন সাইকেল আরোহী। দুর্ঘটনা সংঘটিত করিয়ে ট্রেক্টরের চালকে পলায়ন করে। AS07BC5144 নম্বরের বালি ভর্তি ট্রেক্টরখনের খুন্দাত নিহত হওয়া যুবকজনের পরিচয় বর্তমানেও জানিবলে পৰা হোৱা নাই। ইফালে নিহত ব্যক্তিগৰাকীৰ লখিমপুর মেডিকেল কলেজ হস্পিটেলত মরণোত্তর পরীক্ষা সম্পূর্ণ করা হয়। ফোন করলে আমি তো ডিউটিত ঘুরি আসলো, ঘুরাতে আমি তো কিনে কিনে ঘুরপা যেন যেন আমার ফোন করলে এজন পাবলিকে যে আমার কমার্স কলেজের সন্মুখত এক্সিডেন্ট এখন ট্রেক্টর এজন সাইকেলত থিয় আর খুঁড়িয়ালে বলি আর খুঁড়িয়া মতো আমি পালো তখন আমি পাই পিনে লগে লগে আমি মেডিকেল লই আহিল আর ড্রাইভারজন হেৰি ট্রেক্টরপর দৌড়ি পলাইছিল পাবলিকে ধরে পেয়েছে সেটা আমি গম পাই বোলে এটা দুদিন আমি থানা হেৰি মেডিকেলত আনি পিনে এটা রাখিছো। লখিমপুর মণিকাঞ্চন সংগীত মহাবিদ্যালয়ের উদ্যোগত সাংস্কৃতিক মহাসভা লখিমপুর জেলা আর গামখারু বিহু দলের সহযোগত আজিরেপরা আরম্ভ করা হয়েছে বিহু কর্মশালার। শুক্রবার আয়োজন করা এই বিহু কর্মশালাখনি অহা 21 মার্চত অন্ত পরিব। লখিমপুর মণিকাঞ্চন সংগীত মহাবিদ্যালয়ের উদ্যোগত সাংস্কৃতিক মহাসভা লখিমপুর জেলা আর গামখারু বিহু দলের সহযোগত শুক্রবার আরম্ভ হয় বিহু কর্মশালার। উক্ত কর্মশালা 21 মার্চত অন্ত পরিব। বিহু নাচ, বিহু নাম, ঢোল, পেপা, গগনা আদি প্রশিক্ষণ প্রদান করা হয়েছে এই প্রশিক্ষণ শিবিরত। এই প্রশিক্ষণ শিবিরত প্রশিক্ষক হিসাবে থাকে আসাম টক্সর বুয়ারী বিহুতী সন্ধ্যারানী ফুকন, 2017 চনের পশুয়ারানী হিমাক্ষী হাজরিকা, চন্দ্রভূষণ বনিয়া, নবকৃষ্ণ দাস আর রমেন হাজং। মণিকাঞ্চন সংগীত মহাবিদ্যালয়ের প্রাঙ্গণত আয়োজিত হওয়া কর্মশালাখনি তত্ত্বাবধায়ক দীপা দাস হাজরিকা আর সাংস্কৃতিক মহাসভা লখিমপুর জেলা সম্পাদক দ্বিজেন বরা উপদেষ্টা হিসাবে উপস্থিত থাকে। কর্মশালাখনি শুভারম্ভ অনুষ্ঠানত উপস্থিত থাকে সাংস্কৃতিক মহাসভা লখিমপুর জেলার সভাপতি উমানন্দ বরুয়া, মণিকাঞ্চন সংগীত মহাবিদ্যালয়ের সভাপতি পুষ্প দত্ত, কার্যকরী সভাপতি প্রসন্ন শর্মাকে আদি করে বহু কেইজন গণ্য মান্য ব্যক্তি। এবার আমার প্রস্তুতি বড় সুন্দরভাবে চলিছে। এটা আজি আমার মার্চের 10 তারিখ আমি এবার কর্মশালা 12 দিনিয়া করেছো, 21 তারিখে আমার কর্মশালা শেষ হব আর আজি ফাগুনের তো আমার 25 তারিখ হল, 25 তারিখে আমার 6 মানে 4 তারিখে হব কর্মশালাতে। দেখিছো আজি প্রথম দিন হিসাবে সহযোগিতা যথেষ্ট পাইছো, মানে বিহু নাচু নাচু লাগি আছে সকলরে আর ঢোল বাদক সকল আমার প্রশিক্ষার্থী সকল বিশেষ আমি মাতিছো আমার ঢুলিয়া ঢোলের প্রশিক্ষক পেপাতে আমি নাচর কারণে যিকজন প্রশিক্ষক মাতিছিলো যে উপস্থিত আছে চন্দ্রভূষণ বনিয়া, নবকৃষ্ণ রাজখোয়া আর এফালে আছে আমার সন্ধ্যারানী ফুকন, রমেন হাজং
তেওঁলোকে যে উপস্থিত আছে। লগতে আমি বিশিষ্ট অতিথি হিচাপে মাতিছিলোঁ আমাৰ সাংস্কৃতিক মহাসভা লখিমপুৰ জিলা শাখাৰ সভাপতি উমানন্দ বুঢ়াদেৱ। আৰু আমাৰ এই মণিকাঞ্চন সংগীত মহাবিদ্যালয়ৰ ফালৰ পৰা আমাৰ কাৰ্যকৰী সভাপতি এখনতে তেখেতক ৰখা হৈছে প্ৰসন্ন শৰ্মাদেৱক। তেখেতো আজি উপস্থিত আছে, তেখেতে বক্তব্য ৰাখিছে। আৰু আমাৰ মণিকাঞ্চন সংগীত মহাবিদ্যালয়ৰ সভাপতি পুষ্প দত্তদেৱে উপস্থিত আছে। লগতে আমাৰ কাষৰ পাজৰ যিমানখিনি আমি নিমন্ত্ৰণ দিছিলোঁ আজি প্ৰায়খিনিয়ে উপস্থিতি পাইছোঁ, যিহেতু বিহু আহিল আৰু আমি পূৰ্ণৰূপে আহি বিহু প্ৰশিক্ষণ ভাগ আগবঢ়াই নিবলৈ বুলি আমি সকলো আগবাঢ়ি আহিছোঁ। 35গৰাকী আজি যিটো আৰম্ভণি দিন, বহুতে খবৰ পোৱা নাই, কাইলৈ বহুত আহিব। আজি প্ৰথম দিন হিচাপে আমি যথেষ্ট পাইছোঁ বুলি ভাবিছোঁ আৰু, যিহেতু বিভিন্ন জেগাত বিহুৰ আখৰা চলিয়ে আছে। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য। প্ৰিয় দৰ্শক, অসম আদিত্যৰ প্ৰাইম টাইমৰ বাতৰি আজিলৈ ইমানেই। অধিক খবৰৰ বাবে আপোনালোকে চাই থাকিব অসম আদিত্য। নমস্কাৰ।